Guys, setup to sound amplifier, subwoofer, 2 tower speaker and 2 mono speaker. So setup almost complete. So last partot মই আপোনালোকক amplifier বনাই দেখাইছো, subwoofer টো বনাই দেখাইছো. আজি এই যে টাৱাৰ স্পিকাৰ দুটা আছে, এই টাৱাৰ স্পিকাৰ দুটা আপোনালোকক বনাই দেখুৱাম. আৰু তাৰ আগতে মই ইয়াৰ প্ৰাইচৰ কথাটো কওঁ, আপোনালোকে শকড হৈ যাব. এটা টাৱাৰ স্পিকাৰ কিমান টকাৰ ভিতৰত ৰেডি হৈছে জানেনে? মাত্ৰ 300 টকা. মানে একবাৰ ইমাজিন কৰি চাওক, ইমান এক্সপেন্সিভ আহে এনেকুৱা টাৱাৰ স্পিকাৰবোৰ. আজি আপোনালোকক এই টাৱাৰ স্পিকাৰ দুটা বনাই দেখুৱাও বলক. এয়া চাওক, এটা পুৰণা এনক্ল'জাৰ, যিটো মই হোম থিয়েটাৰ ৰিপেয়াৰিং শ্বপৰ পৰা পুৰণা ছেকেণ্ড হেণ্ড কিনিছোঁ. আৰু তো এইটো মই দুটা পাৰ্টেৰে ডিভাইড কৰিম আৰু তাৰপিছত দুটা টাৱাৰ স্পিকাৰ বনাম. তো আপোনালোকে এনেকুৱা এনক্ল'জাৰ নিজেও বনাব পাৰে প্লাইউডেদি, আৰু নহ'লে আপোনালোকে পুৰণা আপোনালোকে কিনিব পাৰে. অতি কম প্ৰাইজতে 100-200 টকাৰ ভিতৰতে পাই যাব. চ' ইয়াতে চাওক, যিখিনি ইয়াতে বাকী যিখিনি হল বা যি আছে সেইখিনি মেকআপ কৰিব লাগিব. তো তাৰ কাৰণে গোটেইখিনি প্ৰচেছ ইয়াত ষ্টেপ বাই ষ্টেপ আছে, আপোনালোকে চাই লওক. তো গাইজ, ইয়া চাওক, আমাৰ টাৱাৰ স্পিকাৰ দুটা কমপ্লিট হৈ গ'ল. তো এতিয়া অলপ টেষ্টিং কৰি চাওঁ. তো ইয়া কানেক্টেড আছে. ইয়া চাওক, বেছ একেবাৰে 0 কৰি দিয়া আছে, অকল মিউজিক প্লে কৰি দিয়া আছে. চাওক, কেনেকুৱা এটা চাৰাউণ্ডিং চাউণ্ড আহি আছে নহয়, কিবা এটা ভাল, মানে কি বেলেগ এটা মিউজিক, মানে চাউণ্ড কোৱালিটি ইয়াতে আপোনালোকে পাব. এনেকুৱা ধৰণৰ যদি আপোনালোকে টাৱাৰ স্পিকাৰ বনাই লয় এই স্পিকাৰেদি. চ' দেখা পালে আপোনালোকে, মই আপোনালোকক অকণমান বজাই দেখুৱালোঁ. তো এতিয়া জাষ্ট এটা পাৰ্ট বাকী আছে, মনো স্পিকাৰ বনাব বাকী আছে. তাৰপিছত আমাৰ এই ফুল ছেটআপটো কমপ্লিট হ'ব আৰু তাৰপিছত এটা ধামাকা টেষ্ট কৰিম. চ' লগ পাই আছোঁ নেক্সট পাৰ্ট লৈ.